আপোনালোকে অমৃত বৃক্ষ আন্দোলন এপ্লাই কৰিবলৈ যাওঁতে আপোনালোকৰ চবেই এপ্লাই কৰিব পাৰিছে কিন্তু লাষ্টত যাইখিনি আপোনালোকৰ ছাকচেছফুলটো হোৱা নাই যোনটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে এই ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হোৱা নাই আপোনালোকে সম্পূৰ্ণটো কৰি আছে লাষ্টত গৈ আপোনালোকৰ সম্পূৰ্ণ যোনটো যোনটো ছাবমিশ্যন সেইটো হোৱা নাই ত' সেইটো কিয় হোৱা নাই আপোনালোকৰ কিহৰ কাৰণে হোৱা নাই আৰু কি কি বস্তু দিব লাগে যেনেবা ডকুমেণ্টছ কোনটো দিলে আপোনালোকৰ ছাবমিট ল'ব বা কোনটো ডকুমেণ্ট কিমান চাইজ দিব লাগিব তো আপোনালোকৰ সম্পূৰ্ণ বিষয় বিষয়ে আজি আলোচনা কৰি কৰিম আৰু আপোনালোকক সম্পূৰ্ণ দেখাইও দিম তো আপোনালোকে যদি ৰেনিউ কৰিব আছে ৰেনিউ কৰিব নহ'লে ৰেজিষ্ট্ৰেশ্যন কৰিব নিউ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ইয়াত আহিব অফিচিয়েল ৱেবছাইটত আহি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনটো আপোনালোকৰ নতুনকৈ যোনটো পেজ খোল খাব যোনটো মানে যোনটো আপোনালোকৰ পেজ খোল খাব তো আপোনালোকে ইয়াত দেখা পাইছে আশা অংগনবাদী ডিফেন্স পাৰ্লিমেণ্টাৰী এডুকেশ্যন তো আপোনালোকে এনেকৈ চাব আপোনালোকে প্ৰথমে আপোনালোকৰ এই যোনটো কেটা কেটা আপোনালোকে চিলেক্ট কৰিব ইয়াতে বহুত অপশ্যন পাব আপোনালোকে চাইছে কেটা চিলেক্ট কৰিব তাৰপিছত ইয়াতে কোনটো বেটেলিয়ানৰ হয় এইটো চিলেক্ট কৰিব বা কোনটো ৰেংকৰ কোনটো তাৰপিছত আপোনালোকৰ নিজৰ নেমটো নেম অফ অথৰাইজড সেইটো লিখিব তাৰপিছত আপোনালোকে মোবাইল নাম্বাৰটো দিব যোনটো ৰেজিষ্টাৰ আছে লাগ মানে যোনটো মানে আপোনালোকৰ এক্টিভ থাকে আধাৰ কাৰ্ডৰ লগত যোনটো লিংক আছে তাৰপিছত এছ দিব তাৰপিছত মেইল জেণ্ডাৰ নেম জেণ্ডাৰটো চিলেক্ট কৰিব তাৰপিছত আপোনালোকে তলত আহিব তলত এখন পেজ পাব এইটো হ'ল আপোনালোকৰ ৰুৰেল যোনটো চিলেক্ট কৰিব তাৰপিছত ৰুৰেল বা আপোনালোকৰ আৰবান যদি চহৰত মানে টাউনত হয় আপোনালোকে ৰুৰেল এই আৰবান দিব আৰু যদি গাঁৱত হয় তেনেহ'লে ৰুৰেল দিব আপোনালোকৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব তাৰপিছত ব্লক চিলেক্ট কৰিব তাৰপিছত গাঁও পঞ্চায়ত তাৰপিছত আপোনাৰ ভিলেজ বা টাউন চিলেক্ট কৰিব ঠিক আছে তাৰপিছত এড্ৰেছটো দি দিব আপোনাৰ তাৰপিছত প্ৰিনক'ড প'ষ্ট অফিচ তাৰপিছত পুলিচ ষ্টেচন দি কিনে ঠিক এইখিনিলৈকে আপোনালোকে ফিল আপ কৰিব ঠিক আছে তাৰপিছত তলত স্ক্ৰীণ ডাউন কৰাৰ পিছত আপোনালোকে দেখা পাইছে আইডেণ্টিফি আইডেণ্টি আইডেণ্টি ইনফৰ্মেশ্যন ঠিক আছে তো আপোনালোকে যিটো পুলিচৰ এপি বিএন লিখে দিয়েছে এপি বিএন হলে আপনার নিশ্চয় পুলিশ হব আর পুলিশের যেটা আই আইডি কার্ড এটা আছে তো আপনাদের ইত্যাদেক্ট সিলেক্ট করারে আপনাদের এর আছে ফটো আইডেন্টি কার্ড অফ সেন্ট্রেল গো বা পি এস ই ওয়ার স্টেট গভর্নমেন্ট স্টেট গভর্নমেন্টের বা যিকোনো হলে আপনাদের ইয়াদেক্ট করি ঠিক আছে আইডি কার্ডের সিলেক্ট করবেন সিলেক্ট করে দেওয়ার আপনার যইডি কার্ড য থাকে আপনার দুটা সাইড বোর্ড সাইড আপনি পিডিএফ জে পি জি ফৰ্মেটত বনাই ল'ব ঠিক আছে আপোনালোকে জে পি জি ফৰ্মেটত বনাই আপুনি আপলোড কৰিব ইয়াতে ক্লিক কৰিখনে যোনটো আপোনাৰ কাৰ্ড জে পি জি ফৰ্মেট সেইটো আপোনালোকে আপডেট কৰি দি দিব ঠিক আছে জে পি জিটো বনালোঁ জে পি জি বনোৱাৰ পিছত ৰঙা ৰঙা এখন চিন দেখাইছে মানে এই আপলোড নহব আপনার এনেকা থাকলে আপনার ফাইনাল সাবমিশন নহব তো আপনার এনে কারণে আপনার নামৰ এটা একটা পৰা এপ ডাউনলোড করে এই ফটো সাইজক পঞ্চাশ বা ষাট কপির ভিতর রাখি আর সেটা সাবমিট করে লগে আপনার রেজিস্ট্রেশন কমপ্লিট হোক ইয়াতে জেনারেট ওটিপি ক্লিক করলে আপনাদের ওটিপি পি এখন ও টি পি ইয়াতে আপনার ফিল আপ করে দিব ঠিক আছে তারপর এইখান ক্যাপস ইয়াতে দিব এখানে সাবমিট অপশনত ক্লিক করব তো আপনার সাবমিট অপশনত ক্লিক করে সাবমিটত ক্লিক করে দিব সাবমিট হয়ে গেল ইয়র রেজিস্ট্রেশন ইয়োর রেজিস্ট্রেশন ফুললি সাকসেসফুলি দেখাইছে রেজিস্ট্রেশন নাম্বার আপনি রাখব আর এইখানে আপনার পাসওয়ার্ড বা রেজিস্ট্রেশন নাম্বার ঠিক আছে আপনি এখন নাম্বার এই মোবাইল নাম্বার এখন রেজিস্ট্রেশন নাম্বার দিয়ে লগ ইন করব করি পিছত তো আজির কারণে এইখানে ভিডিওটা ভাল লাগলে শেয়ার লগত বন্ধু বান্ধবীর লগত শেয়ার করব চ্যানেলটা নতুন হলে সাবস্ক্রাইব করব তো আজির কারণে এইখানেই ধন্যবাদ